ৰাস্তা পাৰ হ'ব পাৰিবাতো? কলেজত আহোঁতে সদায় দুবাৰকৈ ৰাস্তা পাৰ হওঁ। আচ্ছা আচ্ছা। হাতত ধৰি পাৰ কৰাই দিবা? হুম, নাই নালাগে দিয়া, পিছত দিবা। ঠিক আছে। চান্সে বিচাৰি থাকা ন? ব'লা যাওঁ। ব'লা। শুনাছো অবি, এতিয়া বহুত দেৰি হ'ল, যাওঁ ব'লা। যোৱা, ভালকৈ যাবা। বাই। মোৰ হৃদয় ৰামধেনু ঐ কি হ'ল আজি ক্লাছত নগলি যে? নাই অ', ৰিয়াক লগ কৰিব গ'লোঁ, তাতেই দেৰি হৈ গ'ল। ৰিয়াক লগ কৰিব লাগে কাৰণে তই ক্লাছত নগলি আজি। কি কথা পাতিলি? নাই, এনেই কিবা কিবি। তাৰমানে তই আজি ল'বি বুলি ক'ব নোৱাৰিলি? হেই, এইবিলাক কথা ক'ব পাৰি নেকি? তই লাইফত ক'ব নোৱাৰ। ফাল্টু কথা নকবি দেই। আজি খেলা আছে, যাবি? তই যা, মই গৈ আছোঁ। ঠিক আছে। জানা আজি কি হ'ল? কি? মোৰ লগৰ যে সংগীতা, তাইক আজি ল'ৰা এজনে এনেকুৱা জোকালে তাই কান্দি দিলে জানা। ঐ, তোমাৰ কি হ'ল? নাই, একো হোৱা নাই। ধ্যান ক'ত থাকে তোমাৰ? তোমাৰ এই হাঁহিটোত, তোমাৰ ধুনীয়া চুলিখিনিত, তোমাৰ চকুজুৰিত। হ'ব, ইমানো ক'ব নালাগে, যাওঁ এতিয়া। যোৱা। বাই। বাই। মোৰ হৃদয় ৰামধেনু সাতুৰঙী ৰঙেৰে বুকুতে বিয়পা অভিমানী দাৰে কিনো কৈ গোপনে তুমি। ঐ কি ভাবি আছিলি ইমানকৈ? নাই, এনেই। ৰিয়াৰ কথা ভাবি আছিলি চাগে ন? তাৰমানে তই এনেকৈ থাকিবি? মানে? এনেকৈ থাকিবিনে? তাইক তই মনৰ কথাখিনি কবিও? এইবোৰ কথা কোৱাটো ইমান সহজ নহয় জানানে। এই যে কাৰোবাৰ প্ৰেমত পৰি থকা অনুভৱ, সেই অনুভৱটো কিবা এটা বৰ ভাল লগা অনুভৱ জাননে। হ'ব, তই এতিয়া তাৰ কথা ভাবি থাক। তই চকুৰ আগত তাইক কোনোবাই বেলেগে এদিন লৈ যাব, তেতিয়া তই গম পাবি। ফাল্টু কথা নকবি দেই। তাই কেৱল মোৰ হয়, আৰু তাইক মই আনৰ হ'ব কেতিয়াও নিদিওঁ। তেতিয়াহ'লে তই কালি তাইক মনৰ কথাখিনি কৈ দে। কালি ঠিক আছে, ট্ৰাই এটা কৰিব পাৰোঁ। এণ্ড থেংক ইউ ইমানখিনি সহায় আৰু ছাপোৰ্টৰ কাৰণে। আৰু যাওঁতে গোলাপ এটা লৈ যাবি। গোলাপ? ঠিক আছে। ঐ ব'ল এতিয়া যাওঁ, চল।
অনমনা মোৰ হৃদয় অভি সৰি মোৰ অলপ লেট হৈ গ'ল একো নাই দিয়া ইটছ অ'কে তুমি চাগে বহুত টাইম ৰৈছা ন অলপ টাইম ৰৈছোঁ কিন্তু ব'ৰ ফিল কৰা নাই আজিৰ পৰা আৰু মোৰ বাবে তুমি এনেকৈ ৰ'ব নালাগে মানে মই ঠিক বুজা নাই মোৰ আজি পৰীক্ষা শেষ মায়ে কৈছে আমি আৰু মামাহঁতৰ লগত নাথাকোঁ ইয়াৰ পৰা গুচি যাম কিন্তু হঠাৎ এনেকৈ যাওঁ বুলি গুচি যাবানে কেতিয়া যাবা অহাকালি ৰাতিপুৱা ব'লা অকণমান ফুৰি আহোঁ নাই এতিয়া একেবাৰে যাব নোৱাৰিম মা মোৰ কাৰণে ৰৈ আছে মই জাষ্ট তোমাক কথাখিনিয়ে ক'ব আহিছিলোঁ এতিয়া মই যাওঁ যোৱা বাই ৰিয়া অঁ কোৱা নাই এনেই তোমাক শেষবাৰৰ বাবে চাব খুজিছিলোঁ যোৱা